গুড মর্নিং এভরিওয়ান আর মূল ইউটিউব চ্যানেল পঙ্কজ মানা গগৈর অন্য একটা নতুন ভিডিও আপনার সকলকে পুনর্বার স্বাগত জানাইছো। আর যাওয়া রাতে আসলে মোট নাইট শিফট ডিউটি, আর নাইট শিফট ডিউটি করে এটা রাতেপা অল্প শুলো, শুই মেলি গা পা ধুই এটা চাহ খাব লৈছো। আর চাহর সত্যি কি খাব লৈছো আপনার দেখাম, বহুত দিনের পিছত খাইছো মানে এই বস্তুটো, সেই কারণে আপনার ভাবিছো দেখাই দিও বল চাওগে তে। এয়া চাও কোমল চাউল মানে মোর এটা ভাল লগা জলপান, আর বহুত দিনের মূরত খাব লৈছো মানে এই শাহুমায় দি পঠিয়া শিবসাগরের বহুত দিন হল মানে ফ্রিজতে সোমাই আসলে গমে নাপাও, চাওতে দেখিল পটককে। আর এটা মানে খাব লৈছো কোমল চাউল, এফালে চেনি অল্প দিছো, এফালে ঘরের নহয় মানে কি কয় ঘর লো থাকা গাখীর আপনাদের দেখিছেই, এনেকে খাম আর এটা বহুত দিনের পিছত খাব লৈছো দেই। এফালে চাওক মায়ে একেবারে গাড়ির ডিকি আধা পুরা ফুল করে ললে মানে ফুলের পুলিয়ে, আর এইখিন কেটামান দেউতায় মার্কেটারপা দি পঠিয়াছিলে, আর কেটামান এটা ডিব্রুগড় রুমের পা ললে, এখানে মানে ভরাই দিল, এইফালে বেগ থব লাগিব। জলপান সলপান চাহ টা সব খোয়া হয়ে গেল, আর একটা কথা ভাবিছো আমি মাক মানে আমি নপঠাও বলে ভাবিছো আমার রুমের পর, ভাবিছো মাক আমি থই আহিমগে নপঠাও কিন্তু থইমগে, আর সেইভাবে এটা আমি ওলালো তিনুয়ে মাক থবলে। আর একটা কথা মানে মই এই ভিডিওটোত ভাবিছো সকলকে একটা প্রশ্ন সুধিম যে মাক কেনেকুয়া দেখিছে, মানে আপনার শিবসাগরের সকল প্রতিজনকে সুদিম মানে কেনেকুয়া দেখিছে, সব দেখাই দিছো আপনার চাই লোক, আপনার কমেন্ট করব যে মাক কেনেকুয়া দেখিছে। আর মই এতিয়াতো শিবসাগর যাম মাক থবলৈ, ডিউটি সিউটি সব মিলাই লৈছো, আর তাত গৈ সকলকে সুদিম প্রতিজন সদস্যকে সুদিম মাক কেনেকুয়া দেখিছে, মানে শকত দেখিছে নে ক্ষীণ দেখিছে নে বগা নে কোলা নে, তারপরা মোর কারণে একটা প্রত্যাহ্বান হয়ে গেছে মানে এটা একটা চিন্তা হয়ে গেছে, মানে সকলকে সুদিব পারিম কিন্তু এটা শ্বশুর দেউতা খুঁজব পারিম না এই কথা, সেইটো মই এটা চিন্তা হয়ে আছে, মানে ভিডিওটো করছো হয় সকলকে সুদিম বলে কইছো কিন্তু শ্বশুর দেউতাক পারিম নে নোৱাৰিম, মানে ভিডিওটো কৰিবলৈ চিন্তা হয় ভয় লাগে, সেইকাৰণে আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকিব, দেউতাক সুধিব পাৰিম নে নোৱাৰিম, কাৰণ মানে লাষ্টত দেউতাকে সুধিম আৰু, যদি পাৰো নে নোৱাৰো এতিয়া ভিডিওটো চাই থাকিলে গম পাব, ফুটুককে সুধি দিব। অ তাৰপৰা হেৰি পুলি চুলি বৰ মই এইখিনি ভৰাই দিলো গাড়ীত, তাৰপৰা ৰঙালাওকেইটা ল'লা নাই, আৰু ৰাকেশক ল'লা, ৰাকেশ মাও গম নাই পা মাইনাই গম পালে, ৰাকেশ কোন বাৰু, মা ৰাকেশ কোন দেখাইছো আপোনালোকৰ লগতে মাও চাব অলপ ৰব, মার বাবে স্পেশালি লই লছো মই মানে বজাৰৰ পৰা আনিলো দেউবৰিয়া বজাৰৰ পৰা ৰঙালাও দুটা লৈ লৈছো, ৰঙালাও খোৱালো বাৰু মাক, তথাপিও দুটা মাৰ বাবে স্পেশালি লৈ ললো, আৰু তাত আমাক মনত পেলাই খাই থাকিব আৰু ন। অ তেনেহলে ৰাকেশ, ৰাকেশক নেচাই নেকি, ৰাকেশ লিখা আছে না, ৰাকেশ হয় মায়ে মানে খুব ভাল পায় আচাৰ খায়, সেইকাৰণে মাৰ বাবে আনি থৈছিলো, মানে আমি অলপ অলপ খালো মানে কাক লগ পাওঁ আৰু গোটেইখিনিকে সুধিম কেনেকুৱা দেখিলে চাই থাকক, আৰু দেউতাক সুধিব পাৰো নে ন সেইটো চাই থাকিব, শহুৰ দেউতাক কথা কৈছো দেই, ঠিক আছে অ'কে, মায়ে লগ দিব না শহুৰ দেউতাক সুধিবলৈ, মায়ে সুধি দিব কেনেকুৱা দেখিছে মোক, ঠিক আছে আৰু চশমা এখন মা সদায় পিন্ধি থাকিবি আকৌ এতিয়া নিচিনা, আৰু এইটো মায়ে দিয়া টি-চাৰ্ট, অ এইটো মায়ে দিয়াটোকে পিন্ধি লৈছে, আৰু জোতা পিন্ধিম জানদাই দিয়া জোতাটো,
মুজা পিনিছো মাইনা দিয়া মুজা দিয়া এয়া সব লুকে দিয়া পিনছ আপনি এয়া লুকিয়া মানু হাবা হাবা লুকিয়া মানু দিলা ঠিক আছে এতিয়া আহি পালোহি ডিমোর বা ঘর ডিমোর বা ঘর মানে বায়ে নিমন্ত্রণ দিলে ভাত হলো ইয়াতে খাই লব কলে তে খাই বই ধুনিয়াকে বহি আছো আর প্রথম বার পরে জানিম যে মা কেনকা দেখিছে দেই চাই দাও ভিডিওটো ইয়া বায়ে কব দেই কেনকা দেখিছে মাক লগতে রাখি দিছো কেনকা দেখিছে মা নিয়া নিয়া দেখিছে মা একদম খুয়াবে হকত কই আনলা হকত দেখিছে ন বুগো পানি সাফা একদম বগা হৈ গেল মু ক্যামেরাত বা অলপ হেই আইছে কলাই আছে কলাই কিন্তু মানে হেই কি বলি কয় রব ঘরতে ফলো ব্যাক কই দিছ এই ফলো বা আ এতিয়া হে ঠিক আছে ও এতিয়া এফলে বগা আছে এ ঠিক আছে ঠিক আছে এটা বাহাটো ঘর পাও গই থাকো হৈ গল ন আপনি ইন্টারভিউ লৈ আহিছে মায়া তো গাইপা পা নামিয়ে বা খুদিলে আও কেনকা দিছে ও কেনকা নাম গাই পা নামিয়ে উঠিছে কেনকা দিছে আগলি ও মন হড়ো বলে তো আগতে গে খুদিলে ঠিক আছে বলক টুকু এফালে আমার টুকু টুকু এনা কেনকা দেখিছে কবা ধুনিয়া দেখি আপনি খা খা একদম বগা কই দিলে আপনি খা খা একদম বগা কই দিলে বগা এতিয়া পালোহি শিৱসাগৰ ঘৰ আৰু এতিয়া চাহ খাই আছো কিন্তু চাহ খাই খাই সকল আহিছেনে বৈ দিবলৈ ক'লে বৌ এতিয়া দৌদা সুধিম মানে মানে মাক কেনেকুৱা দেখিছে ডিব্ৰুগড়ৰ পৰা অহাৰ পিছত চাহটো খাই লওঁ এইফালে আমাৰ দৌদা বহুত দিনৰ মূৰত দেই মোৰ ভিডিঅ'ত ভাল ন আপোনাৰ ভাল ভাল তাকে এতিয়া মা ডিব্ৰুগড়ৰ পৰা আমাৰ লগত আহি পালেহি এইফালে মা বহি আছে বৌ বহি আছে মাইনা আপুনি মাক কেনেকুৱা দেখিছে কওকচোন শকত দেখিছে বহুত ভাল লাগিছে আজি 10-15 দিন নাই মোৰ মনটো বেয়া লাগে বেয়া লাগে ন আজি দেখি ভাল লাগিছে অকমান দুটা মতে অলপ কোলা হল বুলি কৈছে কিন্তু শকত দেখিছে বোলে কোলা হল বোলে এইফালে লগতে বৌ বহি আছে দেই বৌ ভাল খবৰ দৌৰে থৈছো বাৰু হব দিয়ক তাৰপৰা এইফালে আমাৰ মাক কেনেকুৱা দেখিছে আগত যিবোৰ আহিও কাম কৰি দেই নাই বনা ন এমাহমানৰ পিছত কামত ধৰিব মাক ইমান ইংলিছ শিকাই দিলা নে মাজে মাজে শিকালে
মা এতিয়া এমাহমান লাগিব বোলে এডজাষ্ট হওঁতে এতিয়া অলপ এইকেইদিন বহি থাকিব হ'ব এতিয়া খাই লওঁ আমি চাহটো ন খাই লওঁ চাহ এইফালে বুটু আহিছে বুটু বোলে আইতাক কেনেকুৱা দেখিছা তুমি কোৱা ভাল দেখিছো মানে ভাল দেখিছো মানে কেনেকুৱা দেখিছা এনেই আগতকৈ বগা দেখিছো ভাল দেখিছো নে বগা দেখিছো নে বেয়া দেখিছো নেকি মনত পৰিছে এইফালে দৌদাই মোক বস্তু এটা দেখাবলে মাতি আনিছে মোলে বোলে স্পেচিয়েলি থৈছে বাপৰে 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 এই গৰৈ মাছ বহুত দিনৰ মূৰত দেখিছো দেই গৰৈ মাছ মানে বজাৰত দেখো আৰু এনেকে মানে ঘৰত আনি জীয়াই থোৱা বহুত দিন হ'ল কিমান আছে এইখিনি চাওক একদম ধুনীয়াকে দেখাই দিছো এতিয়া আমি আহিম বুলি দৌদাই পুৰা ধৰি মেলি থৈ দিছে ন মায়ে আহি ধৰিলেহি মাছ মানে জপিয়া মাছ বিলাক ধৰিলে বাৰু মই ভাল পাওঁ পিটিকা ভাল পাওঁ বুলি কৈ দিছো তেতিয়া বনাই খোৱাব বনাই খোৱাব পিটিকা বনাই খোৱাব আকৌ তেতিয়া গোল নেমু হলে বেছি ভাল হ'ব গোল নেমু আছে নে ভাত পানী খাই এতিয়া অলপ বহিছো আৰু এইফালে জান্দা তাৰমানে সকলোকে সোধা হ'ল যে মা ডিব্ৰুগড় পৰা অহা পা কেনেকুৱা দেখিছে আপোনাকো সুধিছো আৰু মা অকমান বহুত বগা হল শকতো হল ইয়াত মানে বাৰীয়ে খেতিয়ে পথাৰে মাছ ঘূৰি ফুৰা নাই এইবোৰ স্বাস্থ্য বেয়া হৈ এতিয়া শকত হৈ আহিছে আৰু ঘূৰি ফুৰি আহিও আকৌ নিজে চফাকে থাকি দিলেও হল একেটাই কথা ন কামো কৰিব লাগিব এতিয়া নিজে নিজকে নিজে চফা কৰি ৰাখিব লাগিব হয় নে নহয় এতিয়া কেৱল এজন মানুহ আছে তেখেতক খালি আজি নোৱাৰো আৰু মানে এদিন লাগি যাব গেট বন্ধ বুলি নহয় মা কিন্তু ঘৰত নাথাকিলে বহুত প্ৰব্লেম হয় মানে নাথাকিলে বুজা হয় যে মা দেউতা নথকা ঘৰখন কেনেকুৱা হয় সেইটো মানে বহুত মানে অনুভৱ এটা হয় বহুত ভাল লাগিছে ন মনত পৰি থাকে বুলি ঘৰৰ মেইন মুখীয়া নিচিনা হয় ন এতিয়া দেউতাৰ পৰা মতটো জানিব আছে আৰু দেউতা আজি নহব মহাৰাজ কাইলৈ লম ঠিক আছে আকৌ কাইলৈ লগ পাম তেন্তে গুড মৰ্ণিং এভৰিৱান
আৰু আজি নেক্সট ডে শিবহাগৰত আৰু আপোনালোকে মোৰ ভিডিঅ'টো দেখিলে মানে শিবহাগৰ আহি সকলোৱে হয়তো কথা পাতিলোঁ মানে সকলোকে সুধিলোঁ মাক কেনেকুৱা দেখিলে আৰু সকলোৱে ক'লে কেনেকুৱা দেখিলে তাৰপৰা কেৱল মাত্ৰ শহুৰ দেউতাক সুধিব আছে মানে মাক মানে আমাৰ ৰুমৰ পৰা অহাৰ পিছত কেনেকুৱা দেখিছে তাকে এতিয়া ভাবিছোঁ আজি সুধিব লাগিব আৰু চেষ্টা কৰি আছোঁ যোৱা এদিন গ'লো আৰু ৰাতিটো গ'লগৈ নোৱাৰিলোঁ কিন্তু আজি কিবা এটা চেষ্টা কৰিব লাগিব যেনে তেনে তাকে এতিয়া পাৰোঁনে নোৱাৰোঁ সুধিব আপোনালোকেও ভিডিঅ'টো চাই থাকক শেষলৈ তেতিয়া গম পাই যাব হেল্ল' গুড ইভিনিং আৰু ৰাতিপুৱাৰ পৰা দুপৰীয়া হ'ল দুপৰীয়া ভাত সাজ খালোঁ খাই বৈ অলপ ৰেষ্ট ল'লোঁ এফালে পৰা সাজিছে কাচিছে আৰু এতিয়া আমি এফালে যাবলৈ ওলাইছোঁ কিন্তু এতিয়ালৈকে মোৰ নিজৰ কামটোত সফল হ'বই পৰা নাই হ'মনে নহ'ম ক'বই পৰা নাই এতিয়ালৈকে কি হ'ব হ'ব আৰু এদিন গ'লে এদিন থাকিলোঁ এতিয়া আৰু ৰেষ্টবিলাক দিছা হয় অলপ সহায় কৰিবা তাকে মানে এতিয়া দেউতাক সুধিব পাৰোঁনে নোৱাৰোঁ কথাটো ভাবিছোঁ মানে এতিয়া কি কৰোঁ জানো পাই যোৱাৰ আগে আগে কিবা এটা কৰিব লাগিব আৰু যেনে তেনে সেইকাৰণে ভিডিঅ'টো চাই থাকক এতিয়া আমি ফুৰি আহোঁগৈ ফুৰি অহাৰ পিছত যদি পাৰোঁ কৰিম নহ'লে আৰু কিবা এটা কৰিম আৰু নেক্সট ডে হ'লেও চিন্তা নকৰিব কৰিমেই ফুৰি মেলি আহি পালোঁ ঘৰ এতিয়া আৰু এতিয়া বহুত ৰাতিয়ে হ'ল আৰু সেইকাৰণে আজি আহি মেলি ভাবিছিলোঁ দেউতা আৰু মাক একেলগে বহাই কথাটো সুধিম বুলি কিন্তু কথাটো নহ'লগৈ বহু ৰাতি হৈ গ'ল সেইকাৰণে এতিয়া আকৌ ৰাতিপুৱালৈ বাট চাব লাগিব আৰু ৰাতিপুৱা মানে যেনে তেনে দেউতা সুধিবই লাগিব কথাটো কাৰণ কাইলৈ যাবগৈ লাগিব যে ৰাতিপুৱা সেইকাৰণে তাৰ আগতে চেষ্টা কৰিম আৰু ঠিক আছে আজিলৈ গুড নাইট কাইলৈ লগ পাই আছোঁ গুড মৰ্ণিং আৰু অৱশেষত ৰেডি হৈছোঁ আৰু দেউতাক কথাষাৰ সুধিবলৈ মাৰ বিষয়ে তাৰপৰা লগতে ডিব্ৰুগড় ৰুম যাবলৈ ৰেডি হৈছোঁ মোৰ 2 বজাৰ পৰা ডিউটি সেইবাবে কথাটো সুধি ল'ব লাগিব আৰু সোনকালে এতিয়াই দেউতাক গৈ এইফালে দেউতা আৰু মাক একেলগে বহাই লৈছোঁ আজি দেউতা ভাল ন খবৰ ভাল অঁ আৰু দেউতা মা ইমান দিন আমাৰ ৰুমত থাকিলেগৈ আৰু অহাৰ পিছত এতিয়া আপুনি কেনেকুৱা দেখিছে এনেই মাক ইয়াত ঘৰত থকাটো অকণমান মানে বগা বগা অকণমান শকত শকতো লাগিছে বগা বগা দেখিছে শকতো লাগিছে ন তাৰপৰা মায়ে কি কয় এতিয়া কওক সকলোৱে শকত বুলিয়ে ক'লে ন শকতো দেখিছে বগাও দেখিছে সকলোৱে সঁচাকৈ তাৰমানে হৈছে ন আপোনালোকেও কমেণ্ট কৰি জনাব মাক দেখি কেনেকুৱা লাগিছে ন ঠিক আছে লাষ্টত পাৰিলোগৈ আৰু দেউতাকো সুধিবলৈ কথাটো অহা দিনা পৰা ৰৈ আছিলোঁ দেউতাক সুধিম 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 সকলোকে সোধা হ'ল আজি দেউতাক ফাইনেলি সুধিলোঁ আৰু আৰু সিহঁতি মাকক থবলৈ আহিছিলে আজি এতিয়া যাবলৈ ওলাইছে তাকে ওলাই আছোঁ আৰু এতিয়া তাৰপৰা এতিয়া ফটো এখন মাৰিলো ন ঠিক একো নাই আকৌ সোনকালে লগ পামেই আৰু দেউতাও যাব আকৌ সেইফালে যাম আৰু ঠিক আছে এতিয়া ফটোৱে কৰিম আৰু Bye, bye, bye.